Namaskar, Swagatam Apuni Sai Ase, Khobor Mohanogoror, Moi Joyonto Madhav Goswami, Prathome Jonaisu, Big Breaking News. Goromor Babe, Mohanogori Bidyaloy Bondho Ghoshona. Kailoi Pura 27 September Loi, Guwahati Bondho Hokolo Bidyaloy. Goromor Babe Okhustota Anubhob Korise Bohu Chhatro Chhatriye. Obhibhabokor Ahbanor Pasote Bondho Ghoshona Bidyaloy. Kamrup Mohanogor Jilat Bondho Thakibo, Sorkari Besorkari Hokolo Bidyaloy. Jila Ayuktor Honmotit, Sarbashiksha Obhijan Missionor, Ei Bondho Ghoshona. Hotito Hangbari Hirok Jyoti Malakar hote songjukto hoisu Hirok khobike ei nirdeshona sandarbhot apunar pura janibo bisarisu sob jonde ei muta atakoi bahut dangor khobor ba guttopurno khobor je utkor gormaputi lokkho rakhi kamrup mohanogor jibo bidyaloy ase ba hikhanusthan ase he hikhanusthan amu 24 pura orthat kailoi pura 27 september loge bondho rakha siddhanto grohon rakhise aru logote kobo bisarise ei je asole teloge nirdeshona boli dari koise ei nirdeshona boli সরকারি বেসরকারি লগতে পাদেহিত যিব বিদ্যালয় আছে হে বিদ্যালয় ক্ষেত্রটো প্রযোজ্য হব যেটো দেখিবলে কোয়া গছে যে রাজ্যত উৎকট গরম হছিল আর উৎকট গরমৰ প্ৰতি লক্ষ্য ৰাখি ইয়াৰ পূৰ্বে তিনিটাৰ পূৰ্বে বিদ্যালয় যে সময়সীমা হে সময়সীমা কামৰূপ মেট্ৰৰ যিব বিদ্যালয় আছে হেবৰ হাত পৰা হছিল বা 7:30 বজাৰ পৰা হে পাঠদান আৰম্ভ কৰা হছিল 12 বজালৈকে আৰু তাৰ পিছত যে সাবৈ যায় উৎকট গরমৰ পিছত বিভিন্ন অভিভাৱকে অভিযোগ উত্থাপন কৰিছিল বা বা ছাত্র ছাত্রীসকল ঢলি পৰা দেখিবলৈ পোৱা গৈছিল আৰু তাৰে পিছতে বিদ্যালয়ৰ যি পৰিদৰ্শক আছে পৰিদৰ্শক লগতে সৰ্বশিক্ষা মিছনৰ যি ডাইৰেক্টৰ আছে আৰু লগতে কব বিচাৰিম যে জিলা আয়ুক্তৰ সৈতে এখন সভা অনুষ্ঠিত হৈছিল বা আলোচনা অনুষ্ঠিত হৈছিল আলোচনাতে এই সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু সেই অনুসৰি 24ৰ পৰা 27 ছেপ্টেম্বৰলৈকে যি বিদ্যালয় আছে কামৰূপ মহানগৰৰ অন্তৰ্গত যি বিদ্যালয় সেই বিদ্যালয়সমূহ বন্ধ থাকিব কিন্তু ইয়াৰ পিছত চাব যায় 24ৰ পৰা 27লৈকে চাইদিন বন্ধ দিয়া হৈছে হয় ঠিকে কিন্তু তাৰ পিছত শনিবাৰ আৰু দেওবাৰ কৈছে উচ্চ শিক্ষাৰ অনুষ্ঠানসমূহ থাকিব নেকি এই নিৰ্দেশনাৰ অন্তৰ্ভাগত মহাবিদ্যালয় বিশ্ববিদ্যালয় নিশ্চয়কৈ যিহেতু এই বিশ্ববিদ্যালয় বা বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত কি নীতি প্ৰযোজ্য হ'ব এই মুহূৰ্তলৈকে কিন্তু জানিব পৰা হোৱা নাই যিহেতু বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত বিশ্ববিদ্যালয়ে নিজে সিদ্ধান্ত গ্ৰহণ কৰে যিহেতু স্বতন্ত্ৰকৈ সিদ্ধান্ত গ্ৰহণ কৰে কিন্তু যিবোৰ আচলতে মহাবিদ্যালয় আছে বা যিবোৰ কলেজ আছে এই কলেজৰ ক্ষেত্ৰতো এই নীতি প্ৰযোজ্য হ'ব বিশেষকৈ ক'ব বিচাৰিম যে এই নীতি প্ৰযোজ্য কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু বিশেষকৈ এই ছটা দিন অৰ্থাৎ চাৰিটা দিন বন্ধ পালে দুটা দিন শনিবাৰ দেওবাৰ অৰ্থাৎ ছটা দিন বন্ধ থাকিব কিন্তু যদি চাব যায় পুৱাৰ ভাগত যিদৰে বতৰ যি উৎকট গৰম সৃষ্টি হৈছিল কিন্তু তাৰপিছত আজি বিয়লি ভাগত অৰ্থাৎ এই ভাগত যদি চাব এতিয়া যদি চাব যায় ৰোড খাম কাটিছে বা বৰষুণ দিয়া এক আগজনী দেখিবলৈ পোৱা গৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি হয়তো কালি যদি বতৰ কামৰূপ মেট্ৰৰ এই নিৰ্দেশনা পৰৱৰ্তী সময়ত বাকী জিলা প্ৰশাসনে কি সিদ্ধান্ত লয় সেয়াও লক্ষণীয় হ'ব হিৰক এই মুহূৰ্তত ধন্যবাদ জনাইছো আপোনাক ইফালে বিদ্যালয় বন্ধ ঘোষণা কৰাৰ লগে লগে গুৱাহাটীত যেন ধুমুহা বৰষুণ অহাৰ সম্ভাৱনা আহিছে হঠাৎ বতৰ সলনি কৰিছে মহানগৰীৰ প্ৰচণ্ড ধুমুহা বলিছে এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে আৰম্ভ হৈছে বৰষুণ কলা ডাৱৰে ছানি ধৰিছে গুৱাহাটীৰ আকাশ উৎকট গৰমৰ পৰা সকাহ পাইছে মহানগৰবাসী এই মুহূৰ্তত গুৱাহাটীত দুপৰীয়ালৈকে তাপমাত্ৰা আছিল 39ৰ পৰা 40 ডিগ্ৰী চেলচিয়াছ এইবাৰ আমি দেখুৱাইছোঁ বতৰৰ অন্য ৰূপ এটা বৰষুণ যি বৰষুণৰ বাবে সকলোৱে অপেক্ষা কৰি আছিল উৎকট গৰমৰ পৰা পৰি ত্ৰাণ বিচাৰি সকলোৱে আকাশৰ ফালে চাই আছিল আকাশৰ পিনে চাই আছিল কেতিয়া বৰষুণ আহিব আৰু অৱশেষত সেই ষষ্ঠীৰ বৰষুণ আহিছে বিদ্যালয় বন্ধ ঘোষণা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে হঠাৎ বতৰ সলনি হৈছে মহানগৰীৰ প্ৰচণ্ড ধুমুহা বৰষুণ বলিছে ধুমুহা বলিছে বৰষুণ দিছে মহানগৰীত সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ অসীম কেনেকুৱা বতৰ এই মুহূৰ্তত গুৱাহাটীৰ জয়ন্ত চাওক এজাক বৰষুণৰ বাবে প্ৰতিগৰাকী লোকে কিন্তু অপেক্ষা কৰি আছিল প্ৰতিগৰাকী লোকে আপুনি কোৱাৰ দৰে আকাশলৈ চাই অপেক্ষা কৰিছিল যে কেতিয়া এজাক বৰষুণ আহিব অৱশেষত শান্তিৰ এজাক বৰষুণ অহাৰ দিশে আগবাঢ়িছে আৰু এই মুহূৰ্তত মই গুৱাহাটী মহানগৰীৰ পৰিৱেশ মই দেখুৱাই ল'ব বিচাৰিছোঁ প্ৰথমে আমি আকাশখনৰ যদি পৰিৱেশ দেখুৱাওঁ আকাশত যদি আপুনি চাই এই মুহূৰ্তত কেৱল মাত্ৰ কলা ডাৱৰে এই মুহূৰ্তত ছানি ধৰিছে সমগ্ৰ গুৱাহাটী মহানগৰীৰ আকাশ আৰু সমান্তৰালভাৱে যি বতাহ ধুমুহা সেই বতাহ ধুমুহাৰো কিন্তু এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু সম্পূৰ্ণ অন্ধকাৰ হৈ পৰিছে গুৱাহাটী মহানগৰ আৰু গুৱাহাটী মহানগৰৰ ৰাজপথৰ যদি আমি পৰিৱেশ দেখুৱাওঁ এই মুহূৰ্তত এক প্ৰকাৰ এই মুহূৰ্তত প্ৰতিগৰাকী লোকে নিজৰ বাহনখন লৈ যেতিয়া ওলাই যে তেওঁলোকে গাড়ীৰ যিসমূহ হেডলাইট সেই হেডলাইটসমূহ জ্বলাই আহিব লগা এক পৰিৱেশৰো কিন্তু সূচনা হৈছে গতিকে প্ৰতিগৰাকী লোকে যেনেদৰে অপেক্ষা কৰিছিল এজাক বৰষুণৰ বাবে সেই এজাক শান্তিৰ যেন বৰষুণ এই মুহূৰ্তত আহিব ধৰিছে কিয়নো কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে কিন্তু কিনকিনীয়া বৰষুণতকৈ অত্যধিকভাৱে যি বতাহ ধুমুহা সেই বতাহ ধুমুহা দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত আৰু চৌদিশে গুৱাহাটী মহানগৰীৰ আকাশ এতিয়া অন্ধকাৰ হৈ পৰিছে আৰু এই মুহূৰ্তত জয়ন্ত
যে বৰষুণৰ মাত্ৰা সেই বৰষুণৰ মাত্ৰা কিন্তু ক্ৰমান্বয়ে বৃদ্ধি পাইছে। গতিকে আমি গুৱাহাটী মহানগৰৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো, হয়তো এই মুহূৰ্তত বিভিন্ন প্ৰান্তত একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে, কিয়নো চাৰিদিনৰ পূৰ্বে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আজিৰ দিনটোৰ কথা ঘোষণা কৰিছিল যে সোমবাৰৰ পৰা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বৰষুণ হ'ব, গুৱাহাটী মহানগৰীত ধাৰাসাৰ বৰষুণ হ'ব, বৃষ্টিপাত হ'ব। কিন্তু দুপৰীয়া ভাগলৈকে 39 ডিগ্ৰী চেলচিয়াছ আৰু সমান্তৰালভাৱে যদি জয়ন্ত কওঁ আজিৰ দিনটোত ডুমডুমাকে আদি কৰি গোলাঘাট মাজুলী বিভিন্ন ঠাইত 42-43 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত উষ্ণতা বৃদ্ধি পাইছিল, তাপমাত্ৰা বৃদ্ধি পাইছিল। গতিকে তেনে সময়ত এই যি পৰিৱেশ সৃষ্টি হৈছে, এই পৰিৱেশে কিন্তু প্ৰতিগৰাকী লোকৰ যি উৎকট গৰমৰ পৰা ৰক্ষা পাবলৈ হাত সাৰিবলৈ যেনেদৰে অপেক্ষা কৰিছিল সেই যি আশা, সেই আশা যেন ক'ৰবাত নহয় ক'ৰবাত পূৰ হৈছে। গতিকে এই মুহূৰ্তত আমি যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাইছোঁ সম্পূৰ্ণৰূপে এই মুহূৰ্তত বগা হৈ পৰিছে গুৱাহাটী মহানগৰৰ পৰিৱেশ। গুৱাহাটী মহানগৰত এই মুহূৰ্তত মুষলধাৰ বৰষুণ, জয়ন্ত মুষলধাৰ বৰষুণ আৰম্ভ হৈছে। প্ৰথমে কলা যি ডাৱৰ, কলা ডাৱৰে আৱৰি ধৰিলে সমগ্ৰ গুৱাহাটী মহানগৰ, আৰু তাৰ পিছতেই এই মুহূৰ্তত আমি এই পৰিৱেশ দেখুৱাইছোঁ গুৱাহাটী মহানগৰত প্ৰথমে কলা ডাৱৰ আৰু তাৰ পিছতেই বতাহ ধুমুহা আৰু বতাহ ধুমুহাৰ পিছত বৰষুণ, মুষলধাৰ বৰষুণ এই মুহূৰ্তত আৰম্ভ হৈছে। আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক গুৱাহাটী মহানগৰীৰ প্ৰতিগৰাকী লোকৰ বাবে আশাৰ ৰেঙনি এটা ভাল লগা খবৰ যে এই মুহূৰ্তত গুৱাহাটী মহানগৰত বৰষুণ আৰম্ভ হৈছে, অতিমাত্ৰা বৰষুণ আৰম্ভ হোৱাৰ দিশে আগবাঢ়িছে গুৱাহাটী মহানগৰ। আৰু গুৱাহাটী মহানগৰৰ চৌদিশে কেৱল এই মুহূৰ্তত বতাহ ধুমুহা আৰু বৰষুণ, আৰু তাৰ সমান্তৰালভাৱে তাৰ মাজে মাজে গাজনি শুনিবলৈ পোৱা গৈছে। গাজনি আৰু সমান্তৰালভাৱে যি বিজুলী ঢেৰেকণি দেখিবলৈ পোৱা গৈছে। গতিকে অনুমান কৰিব পাৰি এক ভয়ংকৰ যে পৰিৱেশ সূচনা হ'ব, এক ভয়ংকৰ যে বতৰ ৰূপ ধাৰণ কৰিব, বতৰে ভয়ংকৰ এক ৰূপ ধাৰণ কৰিব, সেই কথা কিন্তু এই মুহূৰ্তত নিশ্চিত হৈ পৰিছে জয়ন্ত। নিশ্চয় আপুনি দৃশ্য দেখুৱাওক এই মুহূৰ্তত, আৰু এক কথাত যদি চোৱা হয় অসীম, এনেকুৱা ধুমুহা বলিছে যে বেনাৰ পোষ্টাৰ সকলো ফালি চিৰা চিৰ দিছে। ইমান দিনে অপেক্ষা কৰি আছিল, 2 সপ্তাহৰো অধিক সময় মানুহৰ অপেক্ষা আছিল এজাক সপোন যেন বৰষুণ আহিব, গা মন দেহ সকলো জোৰ পেলাব এজাক বৰষুণে, আৰু মূৰকত যেন নেদেখাজনে ৰাইজৰ সেই প্ৰাৰ্থনা শুনিলে। চাওক জয়ন্ত, অকল গুৱাহাটী মহানগৰীতে নহয়, ৰাজ্যৰ প্ৰতিটো প্ৰান্ততেই কিন্তু আজিৰ দিনটোত অতিমাত্ৰা গৰম, আজিৰ দিনটো বুলি নহয় বিগত 3-4 দিন ধৰি অতিমাত্ৰা গৰমে প্ৰতিগৰাকী লোককে ধৰিছিল। প্ৰতিগৰাকী লোকে গৰমৰ পৰা কেনেদৰে পৰিত্ৰাণ পাব পাৰি তাৰ বাবে তেওঁলোকে এক প্ৰকাৰ প্ৰাৰ্থনা কৰিব লগা এক পৰিৱেশ সৃষ্টি হৈছিল, ঈশ্বৰক আল্লাহক প্ৰাৰ্থনা কৰাৰ এক পৰিৱেশ আহি পৰিছিল। আৰু তাৰ পিছতে এই যি পৰিৱেশ, এই পৰিৱেশে কিন্তু প্ৰতিগৰাকী লোকৰ মনত যে এই মুহূৰ্তত এক প্ৰকাৰ স্বস্তিৰ নিশ্বাস এৰিবলৈ সক্ষম হৈছে প্ৰতিগৰাকী লোকে, সেই কথা ছেপ্টেম্বৰ মাহত অভিলেখ সৃষ্টিকাৰী গৰম, নজিৰবিহীন ঘটনা, ছেপ্টেম্বৰ মাহত বিদ্যালয় বন্ধ ঘোষণা কৰিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল। কিছু সময় পূৰ্বে আমি সেই ব্ৰেকিং নিউজ জনাইছো, কামৰূপ মহানগৰ জিলা প্ৰশাসনে 27 ছেপ্টেম্বৰলৈ কামৰূপ মহানগৰৰ অন্তৰ্গত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। নজিৰবিহীন ঘটনা, আনকি চলিত বৰ্ষৰ জুন মাহৰ গৰমতে বন্ধ দিয়া হোৱা নাছিল বিদ্যালয়, এইবাৰ নেকি ছেপ্টেম্বৰত বন্ধ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। 40-41 ডিগ্ৰী পৰ্যন্ত চেলচিয়াছ পাৰস্তম্ভৰ ঊৰ্ধমুখিতা, শাৰদীয় দুৰ্গোৎসৱৰ সময় যিমানে কাষ চাপিছে সিমানে গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে। গৰম তথা হিটষ্ট্ৰোকত আক্ৰান্ত হৈ ৰাজ্যত বিভিন্ন প্ৰান্তত 8 জনৰ অধিক লোকে প্ৰাণ হেৰুৱাইছে। ইমান ভয়াৱহ বতৰৰ পৰিৱৰ্তন, অস্বাভাৱিক বতৰৰ পৰিৱৰ্তন যি নেকি ঋতুৰ ওপৰত প্ৰভাৱ পেলাইছে, শৰৎ ঋতুৰ দুৱাৰদলিত প্ৰৱেশ কৰাৰ পিছতো শীতৰ মৃদু পৰশ মানুহে অনুভৱ কৰিব পৰা নাছিল, কহুৱা ফুলিছে, কহুৱাই শৰতৰ বতৰা আনিছে, শেৱালি ফুলিছে, শেৱালিৰ আমোলমোল গোন্ধে বিশেষকৈ গ্ৰামাঞ্চলৰ পদূলিসমূহ আমোলমোলোৱা নাই, এইবাৰ নিয়ৰত তিতা নাই, এইবাৰ দুবৰি বন, সমান্তৰালকৈ পথৰ কাষৰ বন এইবাৰ নিয়ৰত তিতা নাই, এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ পৰিৱৰ্তন, বতৰৰ পৰিৱৰ্তন, জলবায়ুৰ পৰিৱৰ্তন সকলোকে চিন্তিত কৰি তুলিছে। বিশেষকৈ ৰোগগ্ৰস্ত লোকসকলে হাহাকাৰ কৰিবলগীয়া হৈছে, হিটষ্ট্ৰোকত আক্ৰান্ত হৈ 8-9 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে, শিক্ষানুষ্ঠানসমূহত ঢলি পৰিছে এজনৰ পিছত আনজন ছাত্ৰ ছাত্ৰী, ডিহাইড্ৰেশ্যনৰ পৰা আৰম্ভ কৰি বিভিন্ন ৰোগত আক্ৰান্ত হৈছে ছাত্ৰ ছাত্ৰীসকল। এনেকুৱা ধৰণৰ উৎকট গৰম কাহানিও কোনেও অভিজ্ঞতা লাভ কৰা নাছিল ছেপ্টেম্বৰ মাহত।
এইবাৰ সকলো অভিলেখ ভংগ কৰিছে। আনকি অসমেই নহয়, উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ মেঘালয়, শ্বিলং, চেৰাপুঞ্জীও এইবাৰ গৰমৰ পৰা সাৰি যোৱা নাই। চেৰাপুঞ্জী, যি নেকি উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ বেছি বৰষুণ হোৱা ঠাই, সেই চেৰাপুঞ্জীটো আজি 30 ডিগ্ৰী পৰ্যন্ত আছিল চেলছিয়াছ বতৰৰ তাপমান। গতিকে তেনেকুৱা এটা উৎকট গৰম সৰ্বত্ৰে গৰমে দহিছে। সূৰ্য দেৱতাৰ দহনত দগ্ধ হৈছে সমগ্ৰ ৰাজ্যৰ জনতা। আৰু তাৰ পিছত সকলোৱে আশাৰে বাট চাই আছিল এজাক প্ৰতীক্ষাৰ বৰষুণলৈ, এজাক সপোন যেন বৰষুণলৈ। আৰু অৱশেষত গুৱাহাটী মহানগৰীত সেই সপোন যেন বৰষুণে স্বস্তিৰ নিশ্বাস এৰিছে মহানগৰবাসীয়ে। অসীম, হয় জয়ন্ত, চাওক এজাক সপোন যেন লগা এজাক বৰষুণ এই মুহূৰ্তত আহিছে। সপোন যেন লগা এজাক বৰষুণে প্ৰতিগৰাকী মহানগৰীৰ প্ৰতিগৰাকী লোককে এই মুহূৰ্তত ধুৱাই আনিবলৈ সক্ষম হৈছে। আৰু ইতিমধ্যে মই যিহেতু উল্লেখ কৰিছোঁ, গুৱাহাটী মহানগৰীৰ যি প্ৰতিগৰাকী বাসিন্দাই, প্ৰতিগৰাকী মহানগৰবাসীয়ে অপেক্ষা কৰিছিল, ৰাজ্যৰ প্ৰতিগৰাকী ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ লোকসকলে যেনেদৰে অপেক্ষা কৰিছিল এজাক বৰষুণৰ বাবে, ঠিক তেনেদৰে মহানগৰবাসীয়ে কিন্তু এই উৎকট যি গৰম, এই গৰমৰ পৰা পৰিত্ৰাণ পাব বিচাৰিছিল, উৎকট গৰমৰ পৰা ৰক্ষা পাব বিচাৰিছিল, কিন্তু কোনো ধৰণৰ উপায় নাছিল প্ৰতিগৰাকী লোকৰ হাতত। কোনোবাই যদি শীতল পানীয় সামগ্ৰী গ্ৰহণ কৰিছিল, কোনোবাই হয়তো ঘৰৰ পৰা ওলোৱা তেওঁলোকে ত্যাগ কৰিছিল, কিন্তু এই যি উৎকট গৰম, এই 42 ডিগ্ৰী চেলছিয়াছ 43 ডিগ্ৰী চেলছিয়াছ পৰ্যন্ত যি উষ্ণতা বৃদ্ধি পাইছিল, তাপমাত্ৰা বৃদ্ধি পাইছিল, এই তাপমাত্ৰা কিন্তু অতি ভয়ংকৰ আছিল। আৰু তাৰ সমান্তৰালভাৱে আপুনি যেনেদৰে কৈছে, হিটষ্ট্ৰোকৰ ঘটনা সংঘটিত হ'ল, কেইবাজনো লোকৰ মৃত্যু হ'ল, গতিকে এয়া স্বাভাৱিক নহয়। আৰু এই মুহূৰ্তত যদি জয়ন্ত কওঁ, আজিৰ দিনটোত বা কালিৰ দিনটোত যেনেদৰে তাপমাত্ৰা বৃদ্ধি পাইছিল, আজিৰ দিনটোত যেনেদৰে 43 ডিগ্ৰী পৰ্যন্ত তাপমাত্ৰা বৃদ্ধি হৈছিল, অভিলেখ সৃষ্টি কৰিছিল। গতিকে এই অভিলেখৰ মাজতেই যিসমূহ বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল, সেই ঘটনাসমূহ সংঘটিত হোৱাৰ পিছতে কিন্তু প্ৰতিগৰাকী লোকে ভয়ত, তেওঁলোকে ভয় কৰিছিল বা আতংকিত হৈ পৰিছিল। কাৰণ এই মুহূৰ্তত এই যিজাক বৰষুণ, যদি আজি আহিলহেঁতেন বা আজি যদি এইজাক বৰষুণ বৰষুণে যদি ধুই নগ'লহেঁতেন বা ধুই নাযায়, তেনেহ'লে কাইলৈ দিনটোত হয়তো ইয়াতকৈ ভয়াৱহ আন এক পৰিৱেশ সৃষ্টি হ'লহেঁতেন, হয়তো আন কোনো লোকৰ মৃত্যুমুখত হয়তো পৰিলেহেঁতেন। কাৰণ আজিৰ দিনটোত অত্যধিক গৰম, অতিমাত্ৰা গৰম আজিৰ দিনটোতো পৰিছিল। গতিকে প্ৰতিগৰাকী লোকে আশা কৰিছিল, আপুনিও আশা কৰিছিল নিশ্চিতভাৱে, ময়ো আশা কৰিছিলোঁ যে এজাক বৰষুণ আহক, এজাক বৰষুণ লাগে আমাক দেশটো শীতল কৰিবলৈ। কিন্তু সেই বৰষুণজাকৰ বাবে অপেক্ষা কৰিব লগা হ'ল। আৰু ইতিমধ্যে আপুনি যিহেতু উল্লেখ কৰিছে যে আজিৰ কাইলৈৰ পৰা 24 তাৰিখৰ পৰা যিহেতু গুৱাহাটী মহানগৰ বা কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছিল, গতিকে সেই অসীম আপুনি জিএছ ৰোডৰ দৃশ্য দেখুৱাই থাকক। জিএছ ৰোডকে ধৰি গুৱাহাটীৰ যিমান দূৰলৈ ঢুকি পায় আপোনাৰ কেমেৰাই, সেই দৃশ্য আমাৰ দৰ্শকসকলক দেখুৱাই থাকক। এক যেন সকলোৱে অপেক্ষা কৰি থকা বৰষুণ, আৰু সেই বৰষুণৰ পিছৰ দৃশ্য এয়া সতীৰ্থ সাংবাদিক অসীমে দেখুৱাই আছে। একেদৰে আমি 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য চাম। সতীৰ্থ সাংবাদিক উৎপল হালৈ সৈতে সংযুক্ত হৈছোঁ। উৎপল, অৱশেষত সেই স্বস্তিৰ বৰষুণ যাক আহিছে, সকলোৱে যেন এই মুহূৰ্তত কিছু সকাহ পাইছে, কেনেকুৱা পৰিৱেশ এই মুহূৰ্তত? হয় চাওক জয়ন্ত, এই বৰষুণজাকৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিলে, আৰু অপেক্ষাৰ অন্তত বৰষুণজাক আহিলে। যদিও অনাকাংক্ষিত বৰষুণ আছিলে, কিন্তু সকলোৱে আশা কৰি আছিলে। আৰু এই মুহূৰ্তত আমি 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আছোঁ, সতীৰ্থ আছে মোৰ লগত এজন, আমি কিছু আগুৱাই যাম, দেখুৱাই যাম পৰিৱেশ। বিশেষকৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া প্ৰতিখন বাহনে ছিগনেল লাইট গৈ থকা, জ্বলাই গৈ থকা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ কিছু সময় পূৰ্বে যি মুখলধাৰ বৰষুণ আহিলে, মুখলধাৰ বৰষুণ অহাৰ পিছতে এক প্ৰকাৰ কানিমুনি পৰিৱেশ বিৰাজমান কৰিছিলে বিশেষকৈ। আৰু এই মুহূৰ্তত দেখুৱাই যে প্ৰতিখন বাহন ৰৈ গৈছে, যিসমূহ বাইক আৰোহী আছে, বাইক আৰোহীসমূহে যাব পৰা নাই। এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লালুংগাঁৱৰ দৃশ্য। আমি দেখুৱাই গৈছোঁ যে বাহিৰত বহুখিনি মুখলধাৰ বৰষুণ আছে, যাৰ ফলত তেখেতসকলে বাহন ৰখাই ৰখি গৈছে। কিন্তু যদিও কিছু ঠাণ্ডা, এক প্ৰকাৰ মলয়া বতাহত এতিয়া পৰিৱেশে বিৰাজমান কৰিছে, সকলোৱে এনেধৰণে অপেক্ষা কৰিছিলে। আৰু এয়া 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। বিশেষকৈ আমি উল্লেখ কৰিব বিচাৰিছোঁ যে এই যি বিগত এসপ্তাহ ধৰি যদি কথা উল্লেখ কৰোঁ, যে এক প্ৰকাৰ যি সূৰ্য দেৱতাই সকলোকে ত্ৰাহি মধুসূদন হুৰাইছিলে, বিশেষকৈ 40 ডিগ্ৰী উচ্চতালৈকে তাপমাত্ৰা বৃদ্ধি হৈছিলে, আৰু তেনে সময়ছোৱাত আজি যিজাক মুখলধাৰ বৰষুণ আহিলে কিছু সময় পূৰ্বে, এই বৰষুণৰ বাবে সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছিলে। আৰু এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। দেখুৱাই গৈছোঁ যে প্ৰতিখন বাহনে ছিগনেল লাইট জ্বলাই থকা পৰিলক্ষিত হৈছে, আৰু যিসমূহ লাইট এতিয়াও ঠিক 5 বজা নাই, 5 বজাৰ পূৰ্বে কোনো ধৰণৰ বাহনৰ লাইট জ্বলোৱা নহয়। যিহেতু বতৰ ডাৱৰীয়া হোৱাৰ বাবে প্ৰতিখন বাহনে লাইট জ্বলা পৰিলক্ষিত হৈছে, আৰু ঠায়ে ঠায়ে পানী জমা হোৱা হৈছে। আমি দেখুৱাইছোঁ দৃশ্য, এয়া হৈছে ঠায়ে ঠায়ে পানী জমা খাইছে। এয়া 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। আৰু আমি বিশেষকৈ যদি সম্ভৱ হয় আন
এটা টেলিভিশন স্ক্রিনত দেখুৱাবলৈ চেষ্টা কৰিছো যে বিভিন্ন স্থানত বিভিন্ন ধৰণৰ যি ধৰণে ষ্ট্ৰীট লাইট জ্বলাইছিলে বা সমান্তৰালভাৱে পানী জমা হোৱা বাহন ৰখি যোৱা এই ধৰণৰ দৃশ্যসমূহ দেখুৱাই গৈছো আৰু আমি উল্লেখ কৰিছিলোঁ যে এই যিজাক বৰষুণ এই মুখলধাৰ বৰষুণৰ বাবে সকলোৱে অধীৰ অপেক্ষা কৰি আছিলে বিশেষকৈ অনাকাংক্ষিতভাৱে বৰষুণজাক আহিছিলে যদিও সকলোৱে কিন্তু আশা কৰি আছিলে যে বৰষুণজাক লাগে বিশেষকৈ 40 ডিগ্ৰী তাপমাত্ৰালৈকে বৃদ্ধি হৈছিলে প্ৰত্যেক দিনে পাৰাস্তম্ভ যাৰ ফলত বিদ্যালয় হওক বা মহাবিদ্যালয়ৰ পাঠদান পৰ্যন্ত আগুৱাই দিয়া হৈছিলে সকলোৱে কৈছিলে যে উৎকট গৰমৰ বাবে পৰিত্ৰাণ পোৱা নাই কিছু কিছু লোকে ওচৰ চুবুৰীয়া থকা মেঘালয় ৰাজ্যলৈকে গৈছিলে গৰমৰ বাবে আৰু তেনে সময়ছোৱাত এই বৰষুণজাকে কিন্তু বহু সকাহ দিয়া পৰিলক্ষিত হৈছে আৰু আমি 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা বাহন দেখুৱাইছোঁ যে এইসমূহ বাইক বাহন যিসকল বাইক আৰোহীয়ে তেখেতসকলে আহিছিলে সেইসকলে এতিয়া যাব পৰা নাই বৰষুণৰ বাবে এনেদৰে বৰষুণত ৰৈ যোৱা পৰিলক্ষিত হৈছে এক প্ৰকাৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহ যাহ কৰাৰ লগতে গুৱাহাটী মহানগৰবাসীয়ে কিছু সকাহ পোৱা পৰিলক্ষিত হ'ল আৰু আমি ছাৰ্ভিচ লেনৰ দৃশ্য দেখুৱাম যদিও সম্ভৱ কিছু বানপানী হোৱা দেখিছোঁ আৰু এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য ছাৰ্ভিচ লেনত কিছু বানপানী হৈছে এই মুহূৰ্তত দেখুৱাইছোঁ জয়ন্ত আপোনাৰ জৰিয়তে News18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক যে কিছু বানপানী হোৱা পৰিলক্ষিত হৈছে যিটো ফালে ছাৰ্ভিচ লেন আছে বিশেষকৈ এয়া 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী ট্ৰেকৰ দৃশ্য আৰু ঠায়ে ঠায়ে পানী ডোঙা হোৱা দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ প্ৰতিখন বাহনে ছিগনেল লাইট জ্বলাই গৈছে এটাফালে আৰু আনফালে বানপানী কৃত্ৰিম বানপানী হোৱা পৰিলক্ষিত হৈছে এক প্ৰকাৰ এই বৰষুণজাকে কিন্তু সকলোৰে আশা আছিলে যে বৰষুণে যাক লাগে বা সকলোৱে ঠাণ্ডা পোৱাৰ বাবেও বিচাৰি আছিলে এই মুহূৰ্তত সকলোৱে এক প্ৰকাৰ কিছু কিছু লোকে সকলো লোকে এক প্ৰকাৰ ভাল পোৱা এক প্ৰকাৰ দেখিবলৈ পোৱা গৈছে ঠায়ে ঠায়ে পানী জমা হৈছে আৰু বিভিন্নজনে বা প্ৰতিখন বাহনে প্ৰায় যিমান বাহন গৈছে এই মুহূৰ্তত টেলিভিশ্যনৰ দৃশ্য দেখিলে আপুনি অনুমান কৰিব পাৰিব যে প্ৰতিখন বাহনে কিন্তু ছিগনেল লাইট জ্বলাই যোৱা পৰিলক্ষিত হৈছে জয়ন্ত নিশ্চয় দৃশ্য দেখুৱাই থাকক উৎপল আমি আমাৰ সতীৰ্থ সাংবাদিক অসীম আৰু উৎপলৰ জৰিয়তে গুৱাহাটীৰ এই মুহূৰ্তত বৰষুণৰ পৰিৱেশ কেনেকুৱা সেয়া আমি দেখুৱাই আছোঁ আমাৰ দৰ্শকসকলক লগতে একাংশ লোকে আনন্দ স্ফূৰ্তি কৰি ওলাই আহিছে যদি ফুল স্ক্ৰীণত আমি সেইখিনি দৃশ্য দেখুৱাব পাৰোঁ কেইজনমান যুৱক লগতে কেইগৰাকীমান যুৱতী সকলোৱে বৰষুণত তিতিবলৈ সপোনৰ বৰষুণজাকত তিতি বুৰি আনন্দ স্ফূৰ্তি কৰা পৰিলক্ষিত হৈছে এয়া এজাক বৰষুণ এই বৰষুণজাকৰ বাবে সকলোৱে অপেক্ষা কৰি আছিল দুসপ্তাহৰ অপেক্ষা আকাংক্ষিত এজাক বৰষুণ আৰু সেই আকাংক্ষিত বৰষুণত তিতি বুৰি মনৰ হেঁপাহ পলুৱাইছে এইসকল লোকে গৰমত দহি থকা একাংশ লোকে বৰষুণত তিতি বুৰি এতিয়া সেই দহন এনেদৰে দূৰ কৰা পৰিলক্ষিত হৈছে এয়া সপোনৰ বৰষুণত তিতিছে বুৰিছে সকলোৱে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে অসীম অসীম আছে আমাৰ সৈতে এই মুহূৰ্তত অসীম আপোনাৰ সৈতে সংযুক্ত হৈছো আমি যোগাযোগ স্থাপন কৰিম আমাৰ কেইবাগৰাকীও সাংবাদিকৰ সৈতে উৎকট গৰমৰ পৰা সকাহ এইখিনি মুহূৰ্তত সকলোৱে অপেক্ষা কৰি থকা বৰষুণজাকে দেহ মন গা সকলোৰে জোৰ পেলাই তুলিছে হাত পেলাইছে সকলোৰে দেহ মন উৎকট গৰমৰ পৰিপ্ৰেক্ষিতত কামৰূপ মহানগৰ জিলাৰ সকলো শিক্ষানুষ্ঠান 27 ছেপ্টেম্বৰ পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে এই মুহূৰ্তত গাজনিৰে বৰষুণ আহিছে বিজুলী ঢেৰেকনিৰে বৰষুণ আহিছে আৰু সকলোৱে এই মুহূৰ্তত বৰষুণত তিতি বুৰি আনন্দ স্ফূৰ্তি কৰা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰী এই মুহূৰ্তত বৰষুণেৰে একাকাৰ হৈ পৰা পৰিলক্ষিত হৈছে ধুমুহা প্ৰচণ্ড ধুমুহাত চিৰাল ফাট দিছে বেনাৰ পোষ্টাৰ ফালি চিৰা চিৰ হৈছে এইখিনি মুহূৰ্তত এজাক বৰষুণ বিজুলী ঢেৰেকনি গাজনিৰে অহা বৰষুণত স্বস্তিৰ নিশ্বাস এৰিছে মহানগৰবাসীয়ে ঠিক তেনেদৰে ৰাজ্যৰ ক'ত ক'ত বৰষুণ আহিছে পৰৱৰ্তী সময়ত আমি সেই তথ্য আগবঢ়াম লখিমপুৰৰ ধুনাগুৰিত প্ৰখৰ ৰ'দত এজনৰ মৃত্যু উৎকট গৰমৰ বাবে ঢলি পৰি মৃত্যু হয় লোকজনৰ মৃত লোকজনৰ নাম বিজুল কুটুম এটাৰ পিছত আনটো হিষ্ট্ৰকৰ খবৰ আমি জনাই আহিছোঁ এই পৰ্যন্ত 8-9 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে ছেপ্টেম্বৰ মাহ অৰ্থাৎ আহিন মাহৰ গৰমত হিটষ্ট্ৰকত আক্ৰান্ত হৈ হিট ৱেভত আক্ৰান্ত হৈ কেইবাজনে প্ৰাণ হেৰুৱাইছে লখিমপুৰৰ পৰাও অনুৰূপ খবৰ আজি দিনৰ ভাগত এই দুৰ্ভাগ্যজনক ঘটনা লখিমপুৰৰ ধুনাগুৰিত প্ৰখৰ ৰ'দে প্ৰাণ কাঢ়িলে এজনৰ উৎকট গৰমৰ বাবে ঢলি পৰি মৃত্যু কাকোৱালি ল'লে বিজুল কুটুম নামৰ এজন লোকে
খবৰ মহানগৰৰ অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।